বন্ধুসকল নমস্কাৰ। এই মুহূৰ্তত আপোনালোক সকলোকে শাৰদীয় শুভেচ্ছা জ্ঞাপন কৰিলোঁ। বন্ধুসকল, আশা কৰোঁ আপোনালোক সকলো কুশলে আছে আৰু কুশলে থাকিব লাগে। বন্ধুসকল, আজিৰ এই ভিডিঅ'ৰ জৰিয়তে কৰ্মচাৰীসকলৰ অল্ড পেঞ্চন সম্পৰ্কীয় এটা গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যন, যিটো একেবাৰে শেহতীয়াকৈ প্ৰকাশ পাইছে, সেই গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনটো সম্পূৰ্ণকৈ আপোনালোকক দেখুৱাবলৈ যত্ন কৰিম আৰু স্ক্ৰীণলৈ লক্ষ্য কৰিব চাওক। কৰ্মচাৰীসকলৰ অল্ড পেঞ্চনক লৈ প্ৰকাশ হ'ল এটা নতুন আৰু শেহতীয়া খবৰ। বন্ধুসকল, এই গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনটো পোৱাৰ লগে লগেই আপোনালোকক জনাবলৈ যত্ন কৰিছোঁ আৰু ইয়াৰ পাছৰ গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনসমূহ স্ক্ৰীণত আপোনালোকক দেখুৱাই আছোঁ। চাওক, অল্ড পেঞ্চন স্কীমক লৈ প্ৰকাশ হ'ল এটা গুৰুত্বপূৰ্ণ সুখবৰ। তে বন্ধুসকল, আজিৰ এই ভিডিঅ'ৰ জৰিয়তে এই গোটেই খবৰটোৰ সম্পূৰ্ণ সবিশেষ আপোনালোকক জনাবলৈ যত্ন কৰিম আৰু আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে সহযোগিতা কৰিব। তে বন্ধুসকল, ইয়াৰ পাছৰ গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনটো চাওক। 4,300 কৰ্মচাৰীৰ বাবে আহিল সুখবৰ। তেওঁলোকৰ নাম সোমাল অল্ড পেঞ্চন স্কীমৰ তালিকাত। এটা গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যন প্ৰকাশ হৈছে। বন্ধুসকল, এইখিনিতেই আপোনালোকক এটা সৰুকৈ অনুৰোধ জনাবলৈ বিচাৰোঁ। যদি আপুনি প্ৰথমবাৰৰ বাবে আমাৰ চেনেলৰ ভিডিঅ'সমূহ চাই আছে, অনুগ্ৰহ কৰি চেনেলটোৰ আন আন ভিডিঅ'সমূহো এবাৰ চকু ফুৰাবচোন। আপোনালোকে নিশ্চয়কৈ জানিবলৈ সক্ষম হ'ব যে এজন কৰ্মচাৰীৰ চাকৰি জীৱনৰ সৈতে জড়িত বিভিন্ন সময়ত প্ৰকাশ হৈ থকা কিছুমান গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যন আমাৰ চেনেলৰ মাজেৰে আপোনালোকক জনাবলৈ যত্ন কৰা হয়। তে বন্ধুসকল, এই গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনটো দ্য ইণ্ডিয়ান এক্সপ্ৰেছ নামৰ এখন অনলাইন নিউজ পেপাৰে প্ৰকাশ কৰিছিলে আৰু তেওঁলোকৰ যিটো পৰ্টেলৰ নিউজ আছিলে, স্ক্ৰীনশ্বট লৈ মই আপোনালোকক পেপাৰ কাৰ্ডটো দেখুৱাই আছোঁ। চাওক, তেওঁলোকে এনেকৈ প্ৰকাশ কৰিছিল আৰু গোটেই ইনফৰ্মেশ্যনটো আপোনালোকৰ সন্মুখত মই পঢ়ি শুনাবলৈ যত্ন কৰিছোঁ আৰু স্ক্ৰীণলৈ আপোনালোকে লক্ষ্য কৰিব। Over 70 lakhs employee had gone on a one-day strike demanding on OPS. The cabinet decision on Thursday will, however, benefit only 4,300 employees. The state cabinet on Thursday decided to grant one-day option to employees who joined government service November 1, 2005 to opt for the old pension scheme, becoming the first BJP role state in the country to take positive steps in implement the scheme at a time when the opposition Congress has been demanding on across the country. However, the option will be available only on vacancies notified before 1 November 2005. In December 2023, over 79 employees had gone on one-day strike demanding on OPS. The cabinet decision on Thursday will, however, benefit only 4,300 employees. The Maharashtra State Gazette Officer Association said that they have welcomed the decision. The বন্ধুসকল, এটা গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যন বুলি ক'ব পাৰি, কাৰণ এই গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনটো মহাৰাষ্ট্ৰ চৰকাৰে তেওঁলোকৰ ৰাজ্যিক কৰ্মচাৰীসকলৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছে যে তেওঁলোকে কৈছে 2005 চনৰ নৱেম্বৰ মাহৰ 1 তাৰিখৰ আগত যিসকল কৰ্মচাৰীয়ে চাকৰি জইন কৰিছিলে তেওঁলোকৰ কাৰণে অল্ড পেঞ্চন স্কীমটো তেওঁলোকে লাগু কৰি দিছে। আৰু এইখিনিতে উল্লেখনীয় বিষয় যে অল্ড পেঞ্চন স্কীমৰ বাবে ৰাজ্যখনৰ প্ৰায় 17 লাখ কৰ্মচাৰীয়ে এদিন ষ্ট্ৰাইক কৰিছিলে, ডিমাণ্ডিং অন OPS বুলি কৈছে। আৰু সেই ষ্ট্ৰাইকৰ পিছতে ৰাজ্য চৰকাৰে তেওঁলোকৰ কেবিনেট মিটিঙৰ যোগেৰে বা কেবিনেট বৈঠকৰ যোগেৰে 4,300 কৰ্মচাৰীৰ বাবে তেওঁলোকে অল্ড পেঞ্চন স্কীমটোৰ আওতালৈ আনিলে আৰু এটা গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যন বুলি ক'ব পাৰি। তে বন্ধুসকল, ইনফৰ্মেশ্যনটো পোৱাৰ লগে লগে আপোনালোকক জনাবলৈ যত্ন কৰিলোঁ আৰু আগলৈকো যদি এনেকুৱা কিছুমান গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যন পলকতে পাই থকাটো বিচাৰে তেনেহ'লে নিশ্চয় কি কৰিব লাগিব আপোনালোকে গম পাইছে। চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ন'টিফিকেশ্যনৰ বেলটো অন কৰি ৰাখিব যাতে নতুন নতুন ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে পলকতে পাবলৈ সক্ষম হয়।